মন্টু ভাই চাই যাবে এইটো বাঁহগুড়া ধুনাগুড়ি চেনিমৰা ঘাটলৈকে যিটো সোৱণশিৰি ৰাইট বেংকৰ আমাৰ এম্বেংকমেণ্ট আছিল আৰু ইয়াৰ যি চুইচ গেট আছিল আৰু ইয়াৰ তলত এটা চেলেঞ্জ আহিলে কালি নিশাৰ পৰা আৰু এম্বেংকমেণ্টটো বহি গৈছিলে আৰু আজি ৰাতিপুৱাৰ পৰা কাম কৰি এটা ষ্টেবল পজিশ্যনত আনিবৰ কাৰণে ৱাৰ ফুটিঙত কাম কৰা হৈছে আমাৰ ডিপাৰ্টমেণ্ট ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট আৰু আমাৰ পাৰ্টি কাৰ্যকৰ্তা আৰু চিভিল ছ'চাইটি সকলোৱে সহযোগত কণ্টিনিউৱাছ ৰাতিপুৱা 10টা বজাৰ পৰা কাম কৰি এতিয়া এটা লেভেলত আহিছে আৰু নিশালৈকে আমি আশা কৰিছোঁ যে আমি এটা লেভেলত লৈ আহিব পাৰিম ডিপাৰ্টমেণ্টে কাম কৰিছিলে যিটো এটা চিনচিয়াৰ মনিটৰিং লাগে তলত এটা হিম পাইপ গৈছে সেইখিনি ক্ষেত্ৰত লেকিং আছিলে আৰু যাৰ কাৰণে লিকেজটোৱে এটা হেৰি কৰিলে পিছত আমি এইখিনি ঠিক ঠাক কৰি ল'ব পাৰিম কিন্তু এটা এইটো নতুন মথাউৰি আছিলে যোৱা 3টা বছৰে আমি মানুহক ভেটিব পাৰিলোঁ এতিয়াও খাৰা হৈ আছে ইয়াত সোৱণশিৰি আৰু ব্ৰহ্মপুত্ৰৰ দুখন নৈ চেলেঞ্জটোক যোৱা 3টা বছৰে আমি ৰাইজৰ আশীৰ্বাদত আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বানমুক্ত অসমৰ সহযোগত আমি এটা নতুন মথাউৰি দি সুৰক্ষিত কৰিব পাৰিছিলোঁ বিহপুৰীয়া আৰু এই মথাউৰিটো কেনেবাকৈ যদি ভাঙি যায় গোটেই বিহপুৰীয়া ৰেভিনিউ চাৰ্কুলত গোটেই সোৱণশিৰি আৰু ব্ৰহ্মপুত্ৰ পানী সোমাই পৰিব গতিকে মই সকলো শ্ৰেণীৰ ৰাইজৰ সহযোগ বিচাৰিছোঁ আৰু ইতিমধ্যে মই জলসম্পদ মন্ত্ৰী জলসম্পদ বিভাগৰ সচিব মুখ্য অভিযন্তা আৰু বিভাগীয় সকলো অভিযন্তা সকলোকে মই ইতিমধ্যে দৃষ্টিগোচৰ কৰিছোঁ আৰু তেখেতলোকো খবৰ লৈ আছে আৰু মই সকলোকে ৱাৰ ফুটিঙত কাম কৰি পিনি যাতে এইটো প্ৰটেকশ্যনটো কৰিব পাৰোঁ তাৰ কাৰণে কাম কৰি আছোঁ আৰু মই আনন্দিত যে আমাৰ কাৰ্যকৰ্তা চিভিল ছ'চাইটিয়ে সকলো আৰু আমাৰ টি এম পি কে এম এম কে বন্ধুসকলে মোক পূৰ্ণ সহযোগ দিছে সকলোৱে হাতে কামে কাম কৰিছে যিটোৰ কাৰণে ইমান ডাঙৰ এটা চেলেঞ্জক আমি ইতিমধ্যে মিটআপ কৰিবৰ কাৰণে গৈ আছোঁ। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।